ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো কুশলে আছা। আমি যোৱা পাঠত ন্যায় বা জাষ্টিচ সম্পৰ্কে আলোচনা কৰিছিলোঁ। আমি আলোচনা কৰিছিলোঁ জাষ্টিচ বা ন্যায় বুলিলে আমি কি বুজোঁ, ন্যায় বা জাষ্টিচ সম্পৰ্কে প্ৰাথমিক ধাৰণা, ন্যায় বা জাষ্টিচৰ বিভিন্ন উৎসসমূহ, ন্যায় আৰু জাষ্টিচৰ বিভিন্নজনে দিয়া বিভিন্ন সংজ্ঞা আৰু ন্যায়ৰ বিভিন্ন প্ৰকাৰ সম্পৰ্কে। আজি এইটো পাঠত আমি ন্যায়ৰ এটা প্ৰকাৰ প্ৰচিডিউৰেল জাষ্টিচ বা বিধিগত ন্যায় বা প্ৰক্ৰিয়াত্মক ন্যায় সম্পৰ্কে চমুকৈ আলোচনা কৰিম। আশা কৰোঁ তোমালোকে কথাখিনি মন দি শুনিবা। প্ৰচিডিউৰেল জাষ্টিচ বা বিধিগত ন্যায় বা প্ৰক্ৰিয়াত্মক ন্যায়ে বিবাদ নিষ্পত্তিকৰণ আৰু সম্পদ বিতৰণৰ প্ৰক্ৰিয়াত থকা ন্যায়পৰায়ণতাৰ ধাৰণাক বুজায়। যি ন্যায়পৰায়ণতা আৰু স্বচ্ছতাৰ সৈতে সিদ্ধান্তবোৰ লোৱা হয় সেইবোৰৰ সৈতে ই জড়িত হৈ থাকে। বিধিগত ন্যায়ৰ এটা গুৰুত্বপূৰ্ণ অংশ হৈছে ডিউ প্ৰচেছ অৱ ল বা আইনৰ উচিত প্ৰক্ৰিয়া অনুসৰি। মানুহে নিশ্চিত অনুভৱ কৰে যদি ন্যায় প্ৰদান কৰিবলৈ গ্ৰহণ কৰা নীতি নিয়মবোৰে তেওঁলোকক শ্ৰদ্ধা আৰু মৰ্যাদা সহকাৰে ব্যৱহাৰ কৰে, যিয়ে যদি তাৰ ফলাফলবোৰ তেওঁলোকে ভালো নাপায় তথাপি গ্ৰহণ কৰাত সহজ কৰি তোলে। এতিয়া এই যে যিটো জনপ্ৰিয় ধাৰণা মানুহে ধৰি লৈছে যে ভাল নীতি নিয়ম অনুসৰণ কৰিলে তাৰ ফলাফলো ভাল হ'ব বা ন্যায়পৰায়ণ হ'ব, ইয়াৰ নিশ্চিতি কেনেকৈ পোৱা যাব বা আমি কি কি উপায় গ্ৰহণ কৰিলে তাৰ নিশ্চিত ফলাফল ন্যায়সন্মত হ'ব বুলি নিশ্চিত হ'ব পাৰোঁ, তাৰ কাৰণে কি হয়, প্ৰচিডিউৰেল জাষ্টিচ বা বিধিগত ন্যায় কিছুমান প্ৰিন্সিপল বা কিছুমান নীতি মানি চলাটো দৰকাৰী বুলি ৰাজনীতি বিজ্ঞানীসকলে অনুভৱ কৰে। উদাহৰণস্বৰূপে মই ইয়াতে ইয়ালে ইউনিভাৰ্চিটিৰ ইয়ালে ল স্কুলে আগবঢ়োৱা এখন ছবি তোমালোকক দেখুৱাব বিচাৰিছোঁ, য'ত প্ৰচিডিউৰেল জাষ্টিচ বা বিধিগত ন্যায় সম্পৰ্কে আলোচনা কৰিবলৈ যাওঁতে কেইটামান নীতিৰ প্ৰয়োজনীয়তাৰ কথা কোৱা গৈছে, যেনে বা আমি ইয়াক বৈশিষ্ট্য বুলিও ক'ব পাৰোঁ বা প্ৰচিডিউৰেল জাষ্টিচৰ আমি এইকেইটা চাৰিটা পিলাৰ বুলিও ক'ব পাৰোঁ। সেইকেইটা হৈছে নিউট্ৰেলিটি, ৰেচপেক্ট, ভইচ, ট্ৰাষ্টৱৰ্ডিনেছ, নিৰপেক্ষতা, শ্ৰদ্ধা, কণ্ঠ আৰু ট্ৰাষ্টৱৰ্ডিনেছ বা বিশ্বাসযোগ্যতা। প্ৰথমটো যিটো ফেয়াৰনেছ বা ন্যায়পৰায়ণ প্ৰক্ৰিয়া বুলি আমি যিটো ক'ব পাৰোঁ, ন্যায়মূলক নীতি নিয়মসমূহে এইটো নিশ্চিতি দিব লাগিব যে সকলোবোৰ কেছ বা ঘটনাকে একেধৰণে চোৱা হ'ব, কোনো প্ৰভেদ বা পাৰ্থক্য ব্যক্তিৰ পৰিচয়ত লৈ আহিলেও সেয়া নিয়মত হ'ব নোৱাৰিব বা কোনো প্ৰভেদ বা কোনো পাৰ্থক্য নীতি নিয়মত হ'ব নোৱাৰিব। তাৰমানে ইকুৱেল ট্ৰিটমেণ্ট টু অল ইন অল লাইক কেচেছ, সকলোবোৰ একেধৰণৰ ঘটনা একেধৰণৰ নীতি নিয়ম পালন কৰিয়েই চোৱা যাব। তাৰপিছত ট্ৰান্সপেৰেঞ্চি এণ্ড ট্ৰাষ্টৱৰ্ডিনেছ, কাৰ্যত স্বচ্ছতা আৰু বিশ্বাসযোগ্যতা। যি সিদ্ধান্ত এটা লোৱাৰ আগতে যিবোৰ নীতি নিয়ম পালন কৰা হ'ব, সেই নীতি নিয়মবোৰ বা সেই প্ৰক্ৰিয়াবোৰ একেবাৰে স্বচ্ছ হ'ব লাগিব। সকলোৱে জানিব লাগিব যে কি ধৰণৰ নীতি নিয়ম পালন কৰিবলৈ যোৱা হৈছে সিদ্ধান্ত এটা ল'বলৈ যাওঁতে। ইয়াত কোনো ধৰণৰ গোপনীয়তা অৱলম্বন কৰিব নালাগিব। তৃতীয়টো, ভইচ উইথ ৰেচপেক্ট, সকলোকে কোৱাৰ সুবিধা দিয়া আৰু শ্ৰদ্ধা সহকাৰে। সিদ্ধান্ত এটা লোৱাৰ আগতে সকলোকে কোৱাৰ সুবিধা দিব লাগে, সকলো পক্ষকে নিজৰ ক'বলগীয়াখিনি ক'বলৈ সুবিধা দিব লাগে আৰু সকলোকে শ্ৰদ্ধাপূৰ্বক ব্যৱহাৰ কৰিব লাগে। এইটো বিশেষকৈ প্ৰযোজ্য হোৱা উচিত আৰ্থসামাজিকভাৱে দুৰ্বল শ্ৰেণীৰ লোকসকলৰ বাবে, কাৰণ আমি প্ৰায়ে দেখোঁ যে বেছিভাগ ক্ষেত্ৰতে আৰ্থসামাজিকভাৱে দুৰ্বল শ্ৰেণীৰ লোকসকলৰ কণ্ঠক গুৰুত্ব দিয়া নাযায়। চাৰি নম্বৰটো হৈছে সিদ্ধান্ত গ্ৰহণ প্ৰক্ৰিয়াত নিৰপেক্ষতা। সিদ্ধান্ত গ্ৰহণ প্ৰক্ৰিয়াত সম্পূৰ্ণ নিৰপেক্ষতা অৱলম্বন কৰিব লাগে। ইয়াৰ অৰ্থ হৈছে কোনো ধৰণৰ স্বজন্তুখন, কোনো ধৰণৰ দুৰ্নীতি বা কোনো ধৰণৰ ৰাজনৈতিক হেঁচাৰ অধীনত গৈ এই সিদ্ধান্ত লোৱা হ'ব
নালাগে। প্ৰচেডিউৰেল বা বিধিগত ন্যায়ক আনুষ্ঠানিক ন্যায় বুলিও কোৱা যায়, কাৰণ প্ৰচেডিউৰেল জাষ্টিচ বা বিধিগত ন্যায়ে বিভিন্ন আনুষ্ঠানিকতা পূৰণ কৰি বিভিন্ন ধৰণৰ নিৰ্দিষ্ট নীতি নিয়ম পালন কৰিহে এটা নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেৰে গৈ একো একোটা সিদ্ধান্তত উপনীত হয়। আৰু আমি ধৰি লওঁ যে সিদ্ধান্তসমূহ যিহেতু নীতি নিয়ম পালন কৰি লোৱা গৈছে, গতিকে তাৰ যিটো ৰিজাল্ট বা যিটো আউটকাম ওলাব সেইটো ন্যায়পৰায়ণমূলকেই হ'ব। বিধিগত ন্যায়ে ব্যক্তিৰ ব্যক্তিগত অধিকাৰ আৰু ব্যক্তিগত প্ৰয়োজনক সুৰক্ষা দিয়াৰ ওপৰত গুৰুত্ব দিয়ে। সেইকাৰণে ইয়াক লিবাৰ্টেৰিয়ান ফিলছফি বা উদাৰনৈতিক দৰ্শনৰ ওচৰ চপা বুলি কোৱা হয়। খুব সহজভাৱে বুজিবলৈ গ'লে বিধিগত ন্যায় বা প্ৰচিডিউৰেল জাষ্টিচক আমি এখন দৌৰ প্ৰতিযোগিতাৰ লগত তুলনা কৰিব পাৰোঁ। ধৰা হ'ল আমি এখন দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিব বিচাৰিছোঁ, তেন্তে আমাৰ উদ্দেশ্য হ'ব আটাইতকৈ দ্ৰুতবেগে দৌৰিব পৰা প্ৰতিযোগীসকলক চিনাক্ত কৰি উলিওৱা। সেইটো নিশ্চিত কৰিবলৈ আমি কি কৰিম? আমি চাম যাতে প্ৰতিযোগিতাখন কিছুমান নিৰ্দিষ্ট নীতি নিয়মৰ মাজেৰে অনুষ্ঠিত কৰিব পাৰোঁ। আমি এইটো লক্ষ্য কৰিম যাতে প্ৰতিযোগীসকলৰ সকলোৱে এক নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰিব লাগিব, য'ত আৰম্ভণি বিন্দু আৰু আৰম্ভণি কৰা সময় সকলো প্ৰতিযোগীৰ বাবে একে হ'ব। আৰু এই নিয়মখিনি যদি আমি পালন কৰোঁ, তেতিয়া আমি নিশ্চিত হ'ম বা হ'ব পাৰোঁ যে তাৰ ফলাফল সঠিক হ'বই। আমি প্ৰকৃততেই দ্ৰুতবেগী দৌৰবিদসকলক বাছি উলিয়াব পাৰিম। অৰ্থাৎ সকলো নীতি নিয়ম যদি সঠিকভাৱে পালন কৰা হয়, তেন্তে তাৰ ফলাফলো সঠিক হ'ব। প্ৰচেডিউৰেল জাষ্টিচৰ এয়াই হৈছে মূল কথা। এতিয়া এই প্ৰচেডিউৰেল জাষ্টিচৰ প্ৰয়োগ আমি সততে ক'ত দেখোঁ? আমি সততে দেখোঁ ন্যায়ালয়সমূহত তাৰ প্ৰয়োগ কৰা দেখোঁ। কিন্তু কথাটো কেৱল সেইটো নহয়, আমাৰ জীৱনৰ আন বহু ক্ষেত্ৰতো আচলতে ইয়াৰ ব্যৱহাৰ হৈ থকা আমি দেখিবলৈ পাওঁ। যেনে উদাহৰণস্বৰূপে আইনসভাসমূহত আইন প্ৰণয়নো এই ন্যায়ৰ বৈশিষ্ট্য বা নীতিসমূহ পালন কৰিয়ে কৰা হয়। ঠিক তেনেদৰে যিকোনো এক প্ৰতিষ্ঠানৰ কৰ্মচাৰীসকলো এই ন্যায়ৰ নীতিৰেই পৰিচালিত হয়। বা আমি সচেতন বা অচেতনভাৱে পৰিয়াল বা বন্ধুবৰ্গৰ সৈতে কোনো আলোচনা বা তৰ্ক বিতৰ্কত যদি কেতিয়াবা অংশগ্ৰহণ কৰোঁ, তেতিয়াও আমি এই নীতি নিয়মসমূহকেই অনুসৰণ কৰোঁ। অৰ্থাৎ আমি ধৰি লওঁ যে আমি যদি সঠিকভাৱে নীতি নিয়মবোৰ মানি চলিছোঁ, তেন্তে তাৰ ফলত ওলাবলগীয়া সিদ্ধান্তবোৰ সঠিক হ'বই। এনেধৰণে আমি দৈনন্দিন জীৱনতো প্ৰচিডিউৰেল জাষ্টিচ বা বিধিগত ন্যায়ৰ ব্যৱহাৰ হৈ থকা দেখিবলৈ পাওঁ। প্ৰচিডিউৰেল জাষ্টিচ বা প্ৰক্ৰিয়াত্মক ন্যায় বা বিধিগত ন্যায়ে সদায়ে কি গুৰুত্ব দিয়ে? প্ৰাপ্যটো পাবলৈ নিৰ্দিষ্ট নীতি নিয়ম পালনৰ ওপৰত গুৰুত্ব দিয়ে। ই সদায়ে প্ৰক্ৰিয়াটোৰ ওপৰত বেছি গুৰুত্ব দিয়ে। কেনেকৈ ন্যায় পোৱা যাব? নিৰ্দিষ্ট নীতি নিয়ম অনুসৰণ কৰি পোৱা যাব। আৰু প্ৰচিডিউৰেল জাষ্টিচে সদায়ে ব্যক্তিগত অধিকাৰ আৰু ব্যক্তিগত প্ৰয়োজনৰ ওপৰত বেছি গুৰুত্ব দিয়ে। যদি আমি ডিষ্ট্ৰিবিউটিভ জাষ্টিচৰ লগত ইয়াৰ তুলনা কৰি চাবলৈ যাওঁ, তেতিয়া আমি দেখিম যে ডিষ্ট্ৰিবিউটিভ জাষ্টিচ বা বিতৰণমূলক ন্যায়ে সদায়ে কোনে কি পালে, সকলোৱে ন্যায় পালেনে, সেই কথাটোৰ ওপৰত বেছি গুৰুত্ব দিয়ে। অৰ্থাৎ ডিষ্ট্ৰিবিউটিভ জাষ্টিচ বা বিতৰণমূলক ন্যায় আউটকাম বেছড বা ফলাফল ভিত্তিক, অথচ প্ৰচিডিউৰেল জাষ্টিচ বা বিধিগত ন্যায় হৈছে প্ৰচেছ বেছড বা প্ৰক্ৰিয়াভিত্তিক। ডিষ্ট্ৰিবিউটিভ জাষ্টিচে ব্যক্তিগত অধিকাৰতকৈ বা ব্যক্তিগত প্ৰয়োজনতকৈ সামূহিক প্ৰয়োজন পূৰণৰ ওপৰত বেছি গুৰুত্ব দিয়ে। যদি আমি ইয়াৰ নেক্সট ক্লাছটোত ডিষ্ট্ৰিবিউটিভ জাষ্টিচৰ বিষয়ে বিতংভাৱে ডিছকাছ কৰিম, তেতিয়া আমি নিজে বুজি পাম যে প্ৰচিডিউৰেল জাষ্টিচ আৰু ডিষ্ট্ৰিবিউটিভ জাষ্টিচ হৈছে দুটা বিপৰীত ধাৰণা। এতিয়ালৈকে ইমানখিনিয়ে ক'লোঁ। আশা কৰোঁ তোমালোকে বাকী আন আন কিতাপ পত্ৰসমূহ পঢ়িবা আৰু এই ভিডিঅ'টো চাই প্ৰচিডিউৰেল জাষ্টিচ বা বিধিগত ন্যায় সম্পৰ্কে এটা প্ৰাথমিক ধাৰণা বা শুদ্ধ ধাৰণা এটা তোমালোকে মনত লৈ ল'ব পাৰিবা। মই এই পাঠটো যুগুতাওঁতে বিভিন্ন ধৰণৰ টেক্সট বুক বা বিভিন্ন ধৰণৰ ৰেফাৰেন্স বুকৰ সহায় লৈছোঁ, লগতে বিভিন্ন ৱেবছাইটৰ মেটেৰিয়েলবোৰ চাইছোঁ।
তোমালোকেও অন্যান্য কিতাপ পত্ৰবোৰো পঢ়া। আমি ইয়াৰ পিছৰটো ক্লাছত ডিষ্ট্ৰিবিউটিভ জাষ্টিছ বা বিতৰণমূলক ন্যায় সম্পৰ্কে আলোচনা কৰিম। ধন্যবাদ।